জনপ্রিয় ফটোগ্রাফার তথা সাংবাদিক বিদ্যুৎমণি কলিতাৰ দেহাবসান। দেওবাৰে নিশাস 11:40 ঢিং আঠগাঁৱৰ নিজা বাসভৱনত শেষ নিশ্বাস ত্যাগ করে সাংবাদিকজনে। দীর্ঘদিন ধৰি জটিল রোগত আক্রান্ত হৈ আছিল বিদ্যুৎমণি কলিতা। তেওঁৰ মৃত্যুত শোকত এতিয়া মিয়মান হৈ পৰিছে অঞ্চলবাসী। তেওঁ বাসগৃহত উপস্থিত হৈছে আৰু শেষ শ্রদ্ধাঞ্জলি জ্ঞাপন কৰিছে অগণন গুণমুগ্ধই। ঢিং প্রেস ক্লাবৰ তৰফৰ পৰা শ্রদ্ধাঞ্জলি জনোৱাৰ লগতে গভীৰ সমবেদনা জ্ঞাপন কৰিছে। বিদ্যুৎমণি কলিতা মোৰ হাইস্কুলৰ দিনৰ এজন বন্ধু আছিলে, এজন দুর্দান্ত ফটো সাংবাদিক আছিলে। হাইস্কুলৰ দিনত পঢ়ি থাকোঁতেই তাৰ মনত এটা ভাব জাগি উঠিছিলে, এইটোৱে হ'ল ফটো সাংবাদিকতা। আৰু সেই আশাটো সি মনত পুহি সি অসমৰ বিভিন্ন জেগাত গৈ ফটো সাংবাদিকতাৰ কামখিনি আগুৱাই গৈছিলে। কিন্তু ভগৱানৰ দুচকু বুলিয়ে কৈছোঁ আৰু নিয়তিৰ কোলাত আজি সি যাবগৈ লগা হ'ল। এটা সময়ত সি যিটো ধাৰাবাহিকতাৰে সি ফটো সাংবাদিকটো আৰম্ভ কৰিছিলে, আজি সেই যদি ধাৰাবাহিকতা যদি অক্ষুণ্ণ ৰখা হ'লে সিহঁতৰ ভিতৰত এজন নাম জ্বলা ফটো সাংবাদিক হ'ল। কিন্তু উপায় নাই, নিয়তিৰ বিচাৰ। আজিৰ তাৰ মৃত্যুৰ দিনত মই অনেক মোৰ বন্ধু হিচাপে তাৰ আত্মাৰ সদগতি কামনা কৰিছোঁ আৰু পৰিয়ালৰ সকলোকে মোৰ সমবেদনা জ্ঞাপন কৰিছোঁ আৰু তাৰ আত্মাই শান্তি পাওক। যিটো বহুত বছৰ ঘৰতে আছে, অসুস্থ হ'ল, মানসিকভাৱে অসুস্থ হ'ল, শাৰীৰিকভাৱে অসুস্থ হ'ল, গতিকে গমো নাপায়। বহুতে গম নোপোৱাৰ কাৰণে তাৰ গম নোপোৱাটো এটা মানে বহুত দুৰাৰোগ্য বেমাৰ হৈ গ'ল, যিটো মানে চিকিৎসা কৰিব পৰা নগ'ল। হয়তো সময়মতে উন্নত চিকিৎসা কৰিলে ভাল হ'ল, কিন্তু বহুত দেৰিকৈ আমি হেৰি কৰিব পাৰিলোঁ আৰ্থিক দুৰৱস্থাৰ কাৰণে। আজি ড্ৰিং প্ৰেছ ক্লাবৰ প্ৰতিষ্ঠাপক সদস্য বিদ্যুৎমণি কলিতা দেহাৱসান ঘটে। তেওঁ নবোদশকত প্ৰতিদিন এবাৰত স্থানীয় সংবাদদাতা হিচাপে কৰ্মজীৱন আৰম্ভ কৰিছিলে। তাৰপিছত তেওঁ ফটো সাংবাদিক হিচাপে গোটেই ৰাজ্যত খ্যাতি অৰ্জন কৰিছিলে। এসময়ত তেওঁ ফটো সাংবাদিক হিচাপে গোটেই ৰাজ্যত দপদপাই আছিলে। তেওঁ বহুদিন ধৰি পেলাই পক্ষাঘাত ৰোগত আৰু বিভিন্ন ৰোগত আক্ৰান্ত হৈ আছিলে। তেওঁৰ মৃত্যুত আমি ঢিং প্ৰেছ ক্লাবৰ সমূহ সদস্যই আজি গভীৰ শোক প্ৰকাশ কৰিছোঁ। তেওঁ বিদেহী আত্মাৰ